আমি বিয়াত মাতিলে আহিলো ইমান ধুনীয়াকে কইনাটো দেখাব আমি লৈ আহিলো আহি অলপ সময় বহিলো বহাৰ পিছত তখন আমি ভাবিছো বাটত মানে মানুহবিলাকে প্ৰেজেন্টবিলাক লৈ ঠিয়া হৈ আছে তাৰপিছত কইনাটোক প্ৰেজেন্টবিলাক নিদি মানুহবিলাকে কিয় ঠিয়া হৈ আছে এনেকৈ ভাবিছো আৰু ভিতৰত গৈ পেলাই বহিলো বহাৰ পিছত আধা ঘণ্টামান পিছত গম পালোঁ যে কইনাজনী নাই বিচাৰ খোচৰা কৰি আছে তেতিয়া মানে মনতে বহুত বেয়া লাগিল আৰু দুখ লাগি গ'ল ইমান আশা কৰি হ'লে ঘৰ মানুহে বিয়া পাতিছে ইমান টকা পইচা খৰচা কৰি আৰু তাৰ যদি যাব মন কম চাব এসপ্তাহ আগতে যা কবা ঘৰৰ মানুহ ক'ব লাগিছিল যে মই এনেকৈ কাগজত বিয়া নহওঁ যে আপোনালোকে মোৰ বিয়া যোগাযোগ কৰিব নালাগে মই এনেকৈ ৰাস আছোঁ এনেকৈ ভাবি এনেকৈ ক'ব লাগিছিল একো নকৰাকৈ মনে মনে গুচি গৈছে এতিয়া কিমান এটা দুখৰ কথা খা লোৱা কৰিলোঁ প্ৰেজেণ্টটো কি কৰিব প্ৰেজেণ্টটো এতিয়া উপায় নাই আৰু ঘূৰাই এনেকুৱা কম হ'ব নালাগে আমি দেখিছিলোঁ মোবাইলত এনেকুৱা ঘটনা আৰু মানে শুনিছিলোঁ বেলেগত কিন্তু এতিয়া দেখিলোঁ যে নিজৰ ঘৰৰ ওচৰতে হ'ল এনেকুৱা মানে নিজকে বহুত লাজ লাগিছে আৰু বহুত দুখো লাগিছে কিন্তু এনেকুৱা হ'ব নালাগে আচলতে কিমান দুখ লাগে কি কৰিলে ভাল লাগিছে বেয়া লাগিছে এতিয়া ভাল লাগা নাই খাইছোঁ খাই পেলাই শান্তি লগা নাই